মই এতিয়া সাংসদ হৈ আছো আৰু মেডাম ছোনিয়া গান্ধী কংগ্ৰেছ সংসদীয় দলৰো অধ্যক্ষ তেখেতে মাতিছিলে পাৰ্টীৰ বৰ্তমানৰ পৰিস্থিতিত বিজেপি বিৰোধী অভিযানক শক্তিশালী কৰাৰ কাৰণে আমি সকলোৱে ঐক্যবদ্ধ হৈ থাকিব লাগে সেই কথাত ময়ো সহমত আর মানে পূর্বরে কৈ আছ শ্রীমতী সোনিয়া গান্ধীর উপর আমার পূর্ণ আস্থা আছে বিশ্বাস আছে আমার সভাপতি মল্লিকার্জুন খার্গে ডরিয়া আমার রাহুল গান্ধী ডরিয়া তখেস দেশের স্বেচ্ছাসারী স্বেচ্ছাশারী শক্তিক উৎখাত করার কারণে যথেষ্ট কাম করে আছে হয় কিছু প্ৰশ্নত মোৰ কিছু আপত্তি আছিলে সেইবোৰ মই উত্থাপন কৰিছিলোঁ গতিকে সেই গোটেই বিষয়বিলাক শ্ৰীমতী ছোনিয়া গান্ধী ডাঙৰীয়াৰ লগত আলোচনা হৈছে আৰু এক অৰ্থপূৰ্ণ আলোচনা হৈছে বুলি মই ক'ব পাৰোঁ এতিয়াই এতিয়াই মই বেছি কথা ক'ব খোজা নাই কিন্তু মই এইটোৱে কৈছোঁ যে শ্ৰীমতী গান্ধী ডাঙৰীয়াৰীৰ ওপৰত মোৰ পূৰ্ণ আস্থা আৰু বিশ্বাস আছে আৰু অৰ্থপূৰ্ণ আলোচনা হৈছে আৰু মই যিবোৰ বিষয় উত্থাপন কৰিছিলোঁ সেই বিষয়বোৰ গুৰুত্ব সহকাৰে বিবেচনাৰ আশ্বাস কংগ্ৰেছৰ নেতাসকলে কংগ্ৰেছ শক্তিশালী হোৱাটো বিচাৰে স্বাভাৱিক কথা আৰু ইণ্ডিয়া যুঁট বন্ধন শক্তিশালী হোৱাটো বিচাৰে এইটো স্বাভাৱিক কথা আৰু মই নিজেও বিচাৰোঁ বিজেপি চৰকাৰ উৎখাত হোৱাটো মই নিজেও বিচাৰোঁ কাৰণ এই চৰকাৰ জন বিৰোধী চৰকাৰ এই চৰকাৰ মহিলা বিৰোধী চৰকাৰ এই চৰকাৰ দৰিদ্ৰ বিৰোধী চৰকাৰ এই চৰকাৰ যুৱ বিৰোধী চৰকাৰ এই চৰকাৰ শ্ৰমিক বিৰোধী চৰকাৰ এই চৰকাৰ অনুসূচিত জাতি বিৰোধী চৰকাৰ এই চৰকাৰ অনুসূচিত জনজাতি বিৰোধী চৰকাৰ এই চৰকাৰ সংখ্যালঘু বিৰোধী চৰকাৰী আই এম নট ফাইটিং দিছ লোকসভা ইলেকশ্যন মই এতিয়া সাংসদ হৈ আছোঁ আৰু মেডাম ছিয়া গান্ধী কংগ্ৰেছ সংসদীয় দলৰো অধ্যক্ষ তেখেতে মাতিছিলে পাৰ্টীৰ বৰ্তমানৰ পৰিস্থিতিত বিজেপি বিৰোধী অভিযানক শক্তিশালী কৰাৰ কাৰণে আমি সকলোৱে ঐক্যবদ্ধ হৈ থাকিব লাগে সেই কথাত ময়ো সহমত আৰু মই পূৰ্বৰে পৰা কৈ আহিছোঁ শ্ৰীমতী ছোনিয়া গান্ধীৰ ওপৰত আমাৰ পূৰ্ণ আস্থা আছে বিশ্বাস আছে আমার সভাপতি মল্লিকার্জুন খার্গে ডরিয়া আমার রাহুল গান্ধী ডরিয়া তখেসেশারী স্বেচ্ছাশারী শক্তিক উৎখাত করার কারণে যথেষ্ট কাম করে আছে হয় কিছু প্ৰশ্নত মোৰ কিছু আপত্তি আসলে মই উত্থাপন করেছিল সেই গোটাই বিষয়বিল শ্ৰীমতী ছোনিয়া গান্ধী ডাঙৰীয়াৰ লগত আলোচনা হৈছে আৰু এক অৰ্থপূৰ্ণ আলোচনা হৈছে বুলি মই ক'ব পাৰোঁ এতিয়াই এতিয়াই মই বেছি কথা ক'ব খোজা নাই কিন্তু মই এইটোৱে কৈছোঁ যে শ্ৰীমতী গান্ধী ডাঙৰীয়াৰীৰ ওপৰত মোৰ পূৰ্ণ আস্থা আৰু বিশ্বাস আছে আৰু অৰ্থপূৰ্ণ আলোচনা হৈছে আৰু মই যিবোৰ বিষয় উত্থাপন কৰিছিলোঁ সেই বিষয়বোৰ গুৰুত্ব সহকাৰে বিবেচনাৰ আশ্বাস কংগ্ৰেছৰ নেতাসকলে কংগ্ৰেছ শক্তিশালী হোৱাটো বিচাৰে স্বাভাৱিক কথা আৰু ইণ্ডিয়া যুট বন্ধন শক্তিশালী হোৱাটো বিচাৰে এইটো স্বাভাৱিক কথা আৰু মই নিজেও বিচাৰোঁ বিজেপি চৰকাৰ উৎখাত হোৱাটো মই নিজেও বিচাৰোঁ কাৰণ এই চৰকাৰ জন বিৰোধী চৰকাৰ এই চৰকাৰ মহিলা বিৰোধী চৰকাৰ এই চৰকাৰ দৰিদ্ৰ বিৰোধী চৰকাৰ এই চৰকাৰ যুৱ বিৰোধী চৰকাৰ এই চৰকাৰ শ্ৰমিক বিৰোধী চৰকাৰ এই চৰকাৰ অনুসূচিত জাতি বিৰোধী চৰকাৰ এই চৰকাৰ অনুসূচিত জনজাতি বিৰোধী চৰকাৰ এই চৰকাৰ সংখ্যালঘু বিৰোধী চৰকাৰে আই এম নট ফাইটিং দিছ লোকসভা ইলেকশ্যন